হিয়াৰ আমঠুবিহীন প্ৰথমটো ৰঙালী বিহু। জুবিনবিহীন কুলিৰ মাত, ঢোলৰ চাপ, সকলো যেন আধৰুৱা। কাহানিও কল্পনা নকৰা জুবিনবিহীন ৰঙালীৰ মঞ্চ আধৰুৱা। প্ৰাণৰ শিল্পীবিহীন ৰঙালী যেন একেবাৰেই উৰুঙা। তই বহাগৰে খবৰ নাহৰ ফুলাৰ বতৰ নাহৰ মোৰ মৰমৰ নাহৰ। চাওঁতে চাওঁতে আহি পালে হেঁপাহৰ ৰঙালী। প্ৰকৃতিৰ বুকুত বসন্তৰ বৰফ। কুলিৰ মাতত যেন কঁপনি উঠিছে বিহুৱতীৰ হিয়া। আকাশত ৰঙৰ মেলা, বতাহত কপৌ ফুলৰ সুবাস। কিন্তু এইবাৰ যেন কৰবাত কিবা এটা শালি শালি লাগিছে। কুলিজনীয়ে দিছে আগজাননী, কিন্তু কুলিৰ মাতটো যেন আধৰুৱা। এইবাৰ নাই কোনো উৎসাহ উদ্দীপনা, কাৰণ আমাৰ মাজত নাই প্ৰাণৰ আপোন শিল্পীগৰাকী। প্ৰতিখন বিহু মঞ্চ এইবাৰ আধৰুৱা। জুবিন গাৰ্গ মঞ্চত উঠাৰ লগে লগে সেই উন্মাদনা, বোকা পানী নেওচি এবাৰ ওচৰৰ পৰা জুবিন গাৰ্গক চোৱাৰ হেঁপাহ, সেই সকলোবোৰ যেন এবাৰ নিস্তব্ধতাৰ চাদৰে ঢাকি ধৰিব। বসন্তৰ বতাহত এটা চিনাকি কণ্ঠ ভাহি আহে, যি কণ্ঠই আমাক কেতিয়াবা হহুৱাই, কেতিয়াবা কন্দুৱাই। কিন্তু এইবাৰ বসন্তৰ বতাহো যেন একেবাৰে উৰুঙা। ৰঙালী বিহুৰ বাবেই কুলিয়ে মাত লগাইছে, নাচনীও সাজু হৈছে, ঢোলৰ গুমগুমনিও চাৰিওদিশে বাজি উঠিছে। কিন্তু আমাৰ মাজত নাই সকলোৰে মৰমৰ, সকলোৰে হেঁপাহৰ জুবিন গাৰ্গ। প্ৰাণৰ শিল্পীগৰাকী য'তেই আছে সদায় ভালেই থাকে। শেষত #জাষ্টিছ ফৰ জুবিন গাৰ্গ। তই বহাগৰে খবৰ নাহৰ ফুলাৰ বতৰ নাহৰ মোৰ মৰমৰ নাহৰ নাহৰ নাহৰ। তই বহাগৰে খবৰ